바래 바래 কিয় মৌলবাদী সংগঠনৰ টার্গেট অসম অসমত কি পৰিকল্পনা হিজবুল মুজাহিদিনৰ মৌলবাদী সংগঠনৰ প্ৰতি কেনেকৈ আকৰ্ষিত হয় অসমৰ যুৱক অসমক কাশ্মীৰ কৰাৰ পৰিকল্পনা বিফল হ'বনে কামৰুজৰ পিছত আৰু কোন কোন কিহৰ সুযোগ গ্ৰহণ কৰে মৌলবাদী সংগঠনে সকলো বিবৰণী ক'ব শীৰ্ষ আৰক্ষী বিষয়াই পৰ্যালোচনা কৰিব নিৰাপত্তা বিশ্লেষকে সুনীল বৰাৰ সৈতে প্ৰাসংগিক আজি নিশা 8 বজাত